hojai পানত উদ্ধাৰ শিশুসহ দুটা মৃতদেহ কোমৰাকটা গাঁৱত উদ্ধাৰ কৰা হৈছে মৃতদেহ কেইটা এটা মৃতদেহ এবছৰীয়া freshness সুলতানৰ বুলি জানিব পৰা গৈছে নাও দুৰ্ঘটনাত সন্ধানহীন হৈ আছিল freshness সুলতান আনহাতে আনটো মৃতদেহ সুকিজানৰ ৰবেশ দাসৰ বুলি জানিব পৰা গৈছে এই পৰ্যন্ত হোজাইত বানৰ কবলত মৃত্যু হৈছে 8 জনৰ আৰু ঘটনাস্থলীৰ পৰা মৃতদেহ উদ্ধাৰ কৰিছে ইতিমধ্যে আৰক্ষীয়ে আজি মৃতদেহ উদ্ধাৰ হৈছে কাৰ মৃতদেহ উদ্ধাৰ হৈছে আজি নাম কি চাইনাজ সুলতানা ক'ৰ পৰা উদ্ধাৰ হৈছে ফৰেষ্ট বিল বুলি কয় জাতিয়াৰা বুলি কয় তাতে নাওটো পাল্টি খোৱাৰ পিছত চাৰিটা লাষ্ট মাৰ পৰিছিলে চাৰিটা পৰাৰ পিছত বহুত দিন হৈ গ'ল পোৱা নাই আজি আমাৰ ছোৱালীটো ফৰেষ্ট বিল বুলি কয় যোৱাকালি তিনিটা উদ্ধাৰ হৈছে আজি আমাৰ ছোৱালীটো